আপোনালোকে হয়তো বহুত উইচ মেনিফেষ্টেশ্যনৰ ভিডিঅ' চাইছে। মোৰ চেনেলতে তেনেকুৱা চাগে 4-5টামান উইচ মেনিফেষ্টেশ্যনৰ ভিডিঅ' আছে, যেনেকুৱা নট মেজিক, ৱাটাৰ মেনিফেষ্টেশ্যন, 555, 369, তেনেকুৱা বেলেগ বেলেগ চেনেলতো বহুতখিনি আছে, ইয়াতে হওক বা বাহিৰৰে হওক। এতিয়া কেতিয়াবা কি হয়, কিছুমান উইচ ফুলফিল হয়, কিছুমান নহয়। কিছুমান কণ্ডিশ্যনৰ কাৰণে উইচ ফুলফিল একচুৱেলি নহয়, যাৰ হৈ গ'ল তোটো হৈ গ'ল, সেইটোতো আৰু ইমান ভাবিব লগা একো নাই। বাট যাৰ উইচবোৰ ফুলফিল হোৱা নাই, যে ইমানবোৰ টেকনিক ফ'ল' কৰিছোঁ বাট মোৰ উইচ ফুলফিল হোৱা নাই, কি কাৰণ হ'ব পাৰে, এইবোৰ সঁচা হয় নে মিছা হয়, এইবোৰ নহ'বও পাৰে নেকি। একচুৱেলি কি হয়, যদি এই বস্তুটো ছাপ'জ মিছা হ'ল হয়, যে যিকোনো এটা উইচ মেনিফেষ্টেশ্যন টেকনিক কাম নকৰে, এনেই মিছা, ইমান দিনৰ পৰা সেই উইচ মেনিফেষ্টেশ্যনবোৰ চলি নাথাকিলে হয়। কিন্তু লেক অফ নলেজ, লেক অফ এৱেৰনেছ, মানুহবোৰে একচুৱেলি কেনেকৈ উইচ মেনিফেষ্টেশ্যনবোৰ কৰিব লাগে, নিজৰ কণ্ডিশ্যনছবোৰ কেনেকৈ ৰাখিব লাগে, সেই বস্তুটো ক্লিয়াৰ যদি নাথাকে, সেই বস্তুটো ভালকৈ যদি বুজি নাপায়, তেতিয়াহ'লে উইচবোৰ ফুলফিল নহয়। এতিয়া জাষ্ট এটা উদাহৰণ হিচাপে আপোনালোকে লৈ লওক, যে ইউনিভাৰ্চত যেতিয়া আপোনালোকে এটা উইচ ৰিলিজ কৰিছে বা যিকোনো প্ৰচেছ, যিকোনো মেথড ইউজ কৰি পিনে আপোনালোকে উইচ এটা কৰিছে, যিকোনো এটা গ'ল আপোনালোকে এচিভ কৰিব বিচাৰিছে, আৰু সেই উইচটো আমি ইউনিভাৰ্চক ৰিলিজ কৰি দিলোঁ। এই চিটুৱেশ্যনটো যদি আমি কম্পেয়াৰ কৰোঁ, ধৰক আপোনালোকে গছৰ বীজ এটা ৰুইছে ঘৰতে হওক, বা আপোনালোকে ক'ৰবাত না ক'ৰবাত কেতিয়াবাতো তেনেকুৱা গছ ৰুই পাইছে চাগে, বা তেনেকুৱা ধৰক গছৰ গুটি এটা আপোনালোকে ৰুইছে, আৰু সেই গছৰ গুটিটো কেনেকৈ আপোনালোকে কেয়াৰ লয়। যেনেকৈ আমি ইউনিভাৰ্চত এটা উইচ এটা প্লান কৰিছোঁ, ঠিক তেনেকৈ ধৰি লওক যে আপোনালোকে গছৰ গুটি এটা ৰুইছে, এতিয়া সেই গছৰ গুটিটো কেনেকৈ আপোনালোকে কেয়াৰ ল'ব, ভাল এনভাইৰনমেণ্ট দিব, য'তে ত'তে এনভাইৰনমেণ্ট, চব গছটো চব এনভাইৰনমেণ্ট নহয়, কিছুমান ধৰক ঠাণ্ডা জেগাত বেছি হয়, কিছুমান গৰম জেগাত ভালকৈ হয়, চব বস্তুৰে এনভাইৰনমেণ্টটো অকণমান ঠিকে থাকিব লাগিব, চব নিজৰ নিজৰ কিছুমান এনভাইৰনমেণ্ট থাকে। ঠিক তেনেকৈ নিজকে সদায় পজিটিভ এনভাইৰনমেণ্টত ৰাখিব লাগিব, নিজৰ এনভাইৰনমেণ্ট আমাৰ ইয়াতে থাকে, মাইণ্ডৰ ভিতৰত যিমানখিনি পজিটিভিটি ৰাখিব। যদি আপোনালোকে উইচ এটা কৰিছে কিন্তু বেক অফ দ্য মাইণ্ড আপোনালোকে ভাবি আছে যে নহ'ব নেকি, নহয় মোৰ দ্বাৰাটোতো নহয়, কৰিছোঁ, ভিডিঅ' দেখিছোঁ, কৰি লওঁ, কৰিছোঁ কি যায়, বা এইবোৰটোৰ কাম নহয়, এইবোৰ কাম নাই, বেকাৰ এইবোৰ, এনেকুৱা তেনেকুৱা যদি বেক অফ দ্য মাইণ্ড যদি নিগেটিভ চলি থাকে, বা যদি হয়তো মোৰ লগতো নহয়, এইবোৰ মই কিমান কৰিলোঁ, চবৰে হয়, মোৰে নহয় খালি, তেনেকুৱা ধৰণৰ যদি থট প্ৰচেছবোৰ ৰাখে, তেতিয়াহ'লে উইচ প্ৰচেছটো নহয়, সেই এনভাইৰনমেণ্টটো যদি পলিউটেড হৈ থাকে, তেতিয়াহ'লে উইচটো গ্ৰ' নকৰে, তেনেকৈ থাকি যাব। ছেকেণ্ডলি কেয়াৰ ল'ব লাগিব, যেনেকুৱা গছৰ গুটিটো ভালকৈ কেয়াৰ ল'লে, যাতে কোনো ধৰণৰ পোক পৰিব নালাগে, মাজে মাজে পানী দি আছে, তাতে সাৰ দিব লাগিলেও সাৰ দিছে, ঠিক তেনেকৈ নিজৰ উইচটো যেতিয়া আপোনালোকে উইচ প্লান কৰে, তাৰপিছত তাৰ কাৰণে কাম কৰিব লাগিব। জবৰ কাৰণে উইচ কৰিছে, জবটোৰ কাৰণে আপোনালোকে কাম কৰিবই লাগিব, ইণ্টাৰভিউ দিব লাগিব, প্ৰিপেয়াৰ কৰিব লাগিব, ৰিলেশ্যনশ্বিপত আছে, ৰিলেশ্যনশ্বিপৰ ইছ্যুজ, তাৰ কাৰণে আপোনালোকে ষ্টেপ ল'ব লাগিব, হেল্থৰ প্ৰব্লেম হৈ আছে, হেল্থৰ কাৰণে আপোনালোকে ষ্টেপছ ল'ব লাগিব, নিজৰ ডায়েট ঠিক কৰিব লাগিব, অকণমান ৱৰ্কআউট কৰিব লাগিব, তেতিয়া হেল্থটো বেটাৰ হ'ব, ডক্টৰক ভিজিট কৰিব লাগিব, তেনেকুৱা গাইড ল'ব লাগিব ডক্টৰৰ পৰা। তাৰপিছত দেখিব বহুত দিন তেনেকৈ কেয়াৰ লোৱাৰ পিছত লাহেকৈ অকণমান দেখা দিয়ে। উইচবোৰো ঠিক তেনেকুৱা এদিনতে নহয়, যিমানে কেয়াৰ বেছি লৈ থাকিব, যিমান ভালকৈ ৰাখিব, ঠিক তেনেকৈ লাহে লাহে ভিতৰৰ পৰাই গ্ৰ' হ'ব ধৰিব। তেনেকৈ আপোনালোকৰ উইচবোৰ লাহে লাহে প্ৰচেছত আহিব, লাহে লাহে দেখা পাব যে অকণমান কিবা এটা হৈছে। ধৰক আপোনালোকে জবৰ কাৰণে উইচ বা গ'ল তেনেকুৱা লিখিছে, দেখিছে ক'ৰবাৰ পৰা ইণ্টাৰভিউ কল আহি আছে, বা খবৰ ক'ৰবাৰ পৰা পাইছে, তেনেকুৱা অকণমান অকণমান বস্তুটো দেখা দিয়া হৈ যায়। তো তেতিয়া সেইখিনি সময়ত বিলিফটো আৰু ৰাখিব, আৰু বেছি কেয়াৰ কৰিব লাগিব, আৰু বেছি কাম কৰিব লাগিব, তেতিয়াহে উইচবোৰ ফুলফিল হ'ব ধৰিব। চ' গছৰ পুলিটোক যেনেকৈ গ্ৰ' কৰিব লাগিব, যিমানখিনি কেয়াৰ ল'ব লাগে, ঠিক তেনেকৈ নিজৰ উইচবোৰ ফুলফিল কৰাৰ কাৰণেও আমি তেনেকৈ কেয়াৰ ল'ব লাগিব, তেনেকৈ এনভাইৰনমেণ্ট দিব লাগিব, সিমানখিনি কেয়াৰ ল'ব লাগিব, তেতিয়াহে এটা উইচ ফুলফিল হয়। আই হোপ বুজি পাইছে, ইয়াতে বহুত বেছি মই হয়তো মিলাব পৰা নাই বা মিলোৱা তেনেকুৱা নাই। যাৰ যেনেকুৱা যি এক্সপিৰিয়েঞ্চ আছে, তেওঁলোকে সেই বস্তুটোৰ লগত কম্পেয়াৰ কৰি চাব যে নিজৰ উইচবোৰ ফুলফিল কৰাৰ কাৰণে আপোনালোকে কি কি ষ্টেপ লৈছে, কিমান দূৰ আপোনালোকে নিজকে পজিটিভ কৰি ৰাখিছে, কিমান দূৰ আপোনালোকে সেই কামটোৰ প্ৰতি ইণ্টাৰেষ্টেড দেখুৱাইছে, বা কিমান বেছি ডিপলি আপোনালোকে বস্তুটো বিচাৰিছে কৰিব কাৰণে, তেতিয়াহে এটা উইচ ফুলফিল হ'ব, তেতিয়াহে আপোনালোকৰ উইচবোৰ ফুলফিল হৈ গ্ৰ' কৰিব। ভিডিঅ'টো যদি বুজি পাইছে কমেণ্টত দি দিব, জনাব, আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কিবা কুৱেশ্যন তেনেকুৱা থাকিলে উইচ ৰিলেটেড কমেণ্টত জনাব পাৰে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।